কিমান ধুনিয়াকে ফুলি আছে ফুলবোৰ, আৰু সম্মুখত নাৰিকল গছ, কিমান ধুনিয়াকে ফুলি আছে ফুলবোৰ, সম্মুখত নাৰিকল গছ। এয়ে হৈছে বটানিকেল গাৰ্ডেন, গছেই গছ, গছেই গছ। মই বৰ্তমান আছোঁ ফেঞ্চি বজাৰত আৰু বটানিকেল গাৰ্ডেন বুলি ইয়াতে এখন নতুনকৈ গাৰ্ডেন কেইদিনমান আগতে মুকলি কৰি দিছে আৰু আমাৰ পাব্লিকৰ কাৰণে। আৰু এইখন আছে আগতে জেল যে আছিলে, সেই জেল থকা জেগাখিনিতে মানে এই বটানিকেল গাৰ্ডেনখন আছে। আপোনালোকে ফেঞ্চি বজাৰত জেল ৰোডৰ ফালে আহিলে পায়ে যাব মানে, ইয়াতে বহুত ডাঙৰে এৰিয়া মানে এই গাৰ্ডেনখন। তো এই গাৰ্ডেনখনৰ ভিতৰত মই সোমাই আহিছোঁ আৰু এণ্ট্ৰি ফিজ 50 টকা লয় আৰু আৰু 10 বছৰৰ তলৰ কেইটাৰ কাৰণে 30 টকা লয় তেনেকুৱা। আৰু 10 বছৰ ওপৰৰ মানুহখিনিৰ কাৰণে 50 বছৰলৈকে 30 টকাকৈ 50 টকাকৈ লয়। তো ভিতৰত সোমাইছোঁ, ভিতৰৰ পৰিৱেশটো কেনেকুৱা, কি কিনো আছে এই গাৰ্ডেনখনত, সকলোখিনি এই ভিডিঅ'টোত দেখা পাব, গতিকে চাই থাকিব। ট্ৰেভেল জনছন গাৰ্ডেনখনৰ ভিতৰত সোমোৱাৰ লগে লগে এনেকুৱা পৰিৱেশ দেখা পাব। চাওক এই কিমান ডাঙৰ ফিল্ড টাইপ এখন আছে আৰু ইয়াতে ইয়াতে খেলা ধূলা কৰিব ভাল, দৌৰা ফুৰা যি যি কৰে আৰু আৰু গছ গছনিবোৰ এতিয়া ৰুইছেহে, সৰু হৈ আছে আৰু এইবিলাক গছ। এইবিলাক গছ ডাঙৰ হ'লে আৰু বেছি ভাল লাগিব, এতিয়া ৰুইছে আৰু জাষ্ট। হ্যাঁ, রোদটো নাই, রোদটো না থাকার কারণে মানে বহুত ভাল লাগিছে আৰু মজা এটা বতাহ পাই আছো। যেনেকে পথাৰত থাকিলে মানে মুকলি জায়গাত থাকিলে বতাহ মাৰি থাকে না পথাৰত, যেনেকে গাঁৱত গলে আপোনালোকে যদি পথাৰৰ মাজত যায় মুকলি এরিয়াত আৰু এনেকে যেনেকে বতাহ মাৰি থাকে, ইয়াতে সেই বতাহটো পাইছো মানে মোৰ ফিলটো তেনেকুৱা লাগিছে আৰু বহুত ভাল লাগিছে। আৰু মই সেইটো চাইডেও যাম, সিফালেও কিবা কিবি আছে, বহুত কিবা কিবি আছে আৰু, তথাপি মই অকণমান ইয়াতে ৰেষ্ট কৰিছোঁ, ইয়াৰে পৰিৱেশটো চাইছোঁ। আৰু যিহেতু অকলে আহিছোঁ আমি আৰু আৰু ছিংগেল মানুহ, অকলে আহিব লাগিব আৰু, অকলে আহিছোঁ তেনেকুৱা আৰু, অকলে অকলে বিন্দাছ এনজয় কৰি আছোঁ, আগলৈকে গৈ আছোঁ। আৰু যিহেতু নতুন হয় গাৰ্ডেনখন, সেইকাৰণে এতিয়া ফুল চুল ফুলা নাই আৰু, ফুলৰ গছ আছে, বহুত গছ আছে, নানা ধৰণৰ ফুল দেখা পাইছোঁ মানে এইবিলাক। তো এতিয়া ফুলা নাই, এইবোৰ ফুলিছে, এটা দুটা ফুলিছে ফুল, কি বা ফুল নামটো নাজানো, কোনোবাই যদি জানে কমেণ্ট কৰি জনাবচোন। এয়া পখিলাও পৰি আছে ফুলত, তো এনেকুৱা ফুল চুল কিবা কিবি আছে, লাহে লাহে ফুলিব, ফুলিলে আৰু বেছি ভাল লগা হ'ব। জেল মেমৰিয়েল, তো জেলখন এনেকুৱা আছিলে, সঁচাকৈ বহুত ডাঙৰ এৰিয়া হয় কিন্তু। তো এতিয়া মই ঘূৰিয়ে আছোঁ, ইফালে বহুত দূৰ আহিলোঁ, এই সেইটো ছাইডৰ পৰা ইমানখিনি ঘূৰি ঘূৰি ইফালে আহিলোঁ, বহুত দূৰ আহিলোঁ, তো মানে আধাই শেষ হোৱা নাই। মই এতিয়া ছাইডে ছাইডেহে গৈছোঁ, মাজে মাজে চোৱাই নাই মাজত বা কি কি আছে, যাম বাৰু। আগতে মই ছাইডটো চাই লৈছোঁ আৰু, এইবাৰ ইফালে ৰাস্তাটো, এই ৰাস্তাটোৰে আহিব পাৰে। আৰু এই ৰাস্তাটো হৈছে এটি ৰোডৰ ফালে আৰু, মানে যিটো নেকি ব্ৰিজখন আছে আৰু এটি ৰোডৰ ব্ৰিজখন, এই ব্ৰিজখনৰ তলেৰে ওলাব পাৰে। এনেকৈ ৰেল লাইনটো আছে, এইটো ছাইডত ৰেল লাইনটো আছে, এইখনো হৈছে এণ্ট্ৰি গেট, কিন্তু এইখন এতিয়ালৈকে অপেন কৰি দিয়া নাই, 2-3 দিনমান পিছত অপেন কৰি দিব বুলি কৈছে আৰু। তো এতিয়া মানে সেইফালেৰে সোমাব লাগিব সেইটো ছাইডেৰে, আৰু 2-3 দিনমান পিছত এইফালেৰেও মানুহ সোমাব পাৰিব, এইফালেও মানে টিকটৰ আছে। আৰু এইফালেৰে সোমালে এইফালৰ পৰিৱেশটো চাওক এনেকুৱা হয়, কি মজা, আৰু সোমাৰ লগে লগে এনেকুৱা দৃশ্য দেখা পাব। আৰু সেইটো ছাইডত ফেঞ্চি বজাৰৰ পাৰ্কিং যে জেলৰ জেলৰ ভিতৰত যে এতিয়া পাৰ্কিং কৰিব দিয়ে, মানে জেল আগতে মানে জেল আছিলে আৰু, সেইকাৰণে মই জেলৰ জেল বুলিয়ে কৈছোঁ আৰু, জেলৰ ভিতৰত যে পাৰ্কিং কৰিব দিয়ে সেইটো ছাইডে আছে। তো মই যাম, সেইফালেও যাম, তাৰ আগতে ইয়াৰে পৰিৱেশটো অকণমান দেখুৱাইছোঁ, কি মজা লাগিছে আহি কেনে সোমাই কিনে, অকণমান মানে বেলেগ টাইপৰ লাগিছে আৰু জেগাখিনি। ইয়াত চাওক, আৰু ইয়াতে আগতে চাগে নাৰিকল গছ আছিলে, সেইকাৰণে এটা বেলেগ ভিউ লাগিছে আৰু এতিয়া চাই কেনে। এইবিলাক পদুম ফুল নে ভেট ফুল হয় চিনিও নাপাওঁ নহয়, হয় আৰু মুঠতে পদুম বা ভেট বা কিবা আৰু, মানে তাৰে ভিতৰত কিবা এটা ফুল হয় আৰু, ফুল কিন্তু ফুলা নাই এতিয়ালৈকে, পাতবোৰহে দেখা পাইছোঁ। আৰু চৰাই আছে কেইটামান ইয়াতে, মানে বেলেগ টাইপত, এইবিলাক চৰাই থাকে পানীত থাকে চাগে, মাছ খাব আহে নেকি, এইবিলাক উৰি আছে চৰাই কেইটামান দেখা পাইছোঁ। সঁচাকৈ মানে বেলেগ পাৰ্কত গ'লে এনেকুৱা বতাহটো নাপাওঁ, যিটো বতাহ মই আজি ইয়াতে আহি পাইছোঁ। মই কৈছোঁ নহয় আপোনালোকক, আগতেও কৈছোঁ, মানে কি পথাৰত থাকিলে যিটো বতাহ ফিল কৰে আৰু, মানে হৌ হৌনি আৰু এটা বতাহ, সেই বতাহটো এই পাৰ্কখনৰ ভিতৰত আছে। তো এতিয়া আকৌ বেলেগ ছাইডে গৈ আছোঁ, এইফালে যাওঁ ফাৰ্ষ্ট, এই ঘৰটোত কি হয় কিনো আছে তাতে চাম বাৰু, সেইফালে যাম, তাৰ আগতে মই এইফালে যাওঁ, এইফালৰ পৰিৱেশটো চাওঁ। এইবোৰ ফুল বাৰু নতুনকৈ ৰুইছে আৰু এইবোৰ গছো নতুনকৈ ৰুইছে এই গছবোৰ, কিন্তু এইবোৰ গছ আগৰ দিনৰে হয় আৰু, মানে জেল থকাৰ দিনৰে আৰু এইবোৰ গছ, বগৰী গছ, আম গছ, মানে আগতে এইবোৰ গছ আছিলে আৰু। নাৰিকল গছ কিন্তু বহুত আছিলে জেলখনত, আৰু এইটো এটা মন্দিৰ, সেইটো চাগে জেল থকাৰ সময়তে আছিল নেকি মন্দিৰটো, শিৱ বাবাৰ মন্দিৰ, বম বম ভোলে বাবা শিৱ বাবাৰ মন্দিৰ, মন্দিৰটো আছে তেনেকৈ আছে। ইয়াতে মানে বহিব পাৰি আৰু, এনেকুৱা মানে চিৰি টাইপ মানে এনেকুৱা বনাই দিছে আৰু, ষ্টেডিয়ামত যেনেকৈ থাকে তেনেকুৱা টাইপ বনাই দিছে, এইখিনি ইয়াতে বহিব পাৰি, বহি কেনে মানে ইফালে ভিউটো চাব পাৰি আৰু,
তো মই একবার চাও উপরে উপরে বহি কেনে ভিউটো কেনে কর লাগে তো মই ইয়াতে বহিলু কোনো নাই মই অকলে বহি আছো আর সম্মুখৰ পৰা ভিউটো চাও কেনে বা মানে বহি কেনে ইয়াৰে পৰা এনেবা ভিউ দেখা পাব আৰু সন্ধিয়া চাগে আৰু বেছি ভাল লাগিব মইতো দিনতে আহিছোঁ ৰাতিপুৱা আহিছোঁ কিবা এটা কাম আছিলে এইফালে আহোঁতে বোলো একবার সোমাই যাওঁ আৰু পিছফালে এনেকুৱা মানে পিছফালটো আৰু য'ত বহি আছিলোঁ এইফালে বহি আছিলোঁ মই ইয়াতে বহি আছিলোঁ ইয়াৰ পৰা এইটো চাইডৰ ভিউটো এনেকুৱা পুখুৰী আছে এনেকুৱা আৰু দেখা পাব এনেকুৱা দেখা পাব সন্মুখৰ ফালে আৰু পিছফালে এনেকুৱা পিছফালৰ ভিউটো এনেকুৱা আৰু এইটো চাইডত চাওক এইটো চাইডৰ পৰিৱেশটো এনেকুৱা এইফালে এনেকুৱা আৰু সেইফালে দেখা পাইছেনে এই গাড়ীবিলাক যে ৰখি আছে এইটো হৈছে জেল ৰোডৰ জেলৰ ভিতৰত থকা পাৰ্কিংটো মানে সেই ৰাস্তাটো গম পাইছে আপোনালোকে এটা ধৰিব পাৰিছে সেইফালেদি আহি এনেকৈ পাৰ্কিঙৰ ভিতৰত সোমাই গাড়ীবোৰ আৰু যদি আপোনালোকে এই পাৰ্কখনলৈকে আহিব বিচাৰিছে তেনেহ'লে সেইফালেদি আহিলে পাৰ্কিঙৰ ভিতৰত সোমোৱা ৰাস্তাটোৰে আহিলে আপোনালোকে সোমাব নোৱাৰিব কাৰণ গেটখন সেইটো ছাইডত নাই পাৰ্কিঙত ফালে যোৱা ৰাস্তাটোত গেট মানে হেৰিটো নাই আৰু মানে গেটখন নাই আপোনালোকে গেটখনলৈকে যাব লাগিলে এইফালেদি ইফালে আহিব লাগিব এইটো ৰাস্তাৰে আহিব লাগিব মানে এইফালে পাৰ্কিংটো চিধা আহিব লাগিব চিধা এনেকৈ আহিলে এইফালেদি আহিলে ইয়াতে এটা কাউণ্টাৰ আছে এইটো কাউণ্টাৰ বাৰু এতিয়া খোলা নাই আৰু এনেকৈ ঘূৰি আগৰ ফালে আহিলে এটা কাউণ্টাৰ আছে সেই কাউণ্টাৰটোত পৰা টিকেট লওক 50 টকাকৈ ল'ব আৰু ভিতৰত সোমাওক আৰু ইয়াৰে পৰিৱেশটো এনজয় কৰক তো এইফালে বহুত ফুল ৰুইছে ফুলে ফুল আছে আৰু সেইকাৰণে চাগে বটানিকেল গাৰ্ডেন আৰু গছ গছনি বহুত আৰু মানে আৰু এইবিলাক লাইট আছে সন্ধিয়া হ'লে ভাল লাগিব এতিয়া দিনত আৰু জ্বলা নাই আৰু জ্বলাইনো কি হ'ব দিনতে গমেই নাপাব একো এনেকুৱা পৰিৱেশ এইফালৰ পৰিৱেশটো এনেকুৱা এয়া এতিয়া মানে আহি আহি মই একেবাৰে পাৰ্কিঙৰ ছাইডত আহি পালোঁ তো এই পাৰ্কিংটো হৈছে এইটো এইফালে দেখা পাইছে মানে ৱালৰ সেইটো ছাইডত আছে পাৰ্কিংটো কিমান ধুনীয়াকৈ ফুলি আছে ফুলবোৰ আৰু সন্মুখত নাৰিকল গছ কিমান ধুনীয়াকৈ ফুলি আছে ফুলবোৰ সন্মুখত নাৰিকল গছ এইয়ে হৈছে বটানিকেল গাৰ্ডেন গছেই গছ গছেই গছ বা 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 খবৰ কাৰণে কোনো নাই অকলে আহিছোঁ যিহেতু অকলে কৈছোঁ আৰু বা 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 আৰু এইফালে আছে বা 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 কোৱাতে বাঁহ গছে দেখা পালোঁ আৰু বাঁহ গছ থকাৰ কাৰণে আৰু এইখিনি কিবা সঁচাকৈ বেলেগ লাগিছে পূৰা গ্ৰীণ গ্ৰীণ অ' মজা লাগিছে ইয়াক বাঁহ গছবোৰ আৰু ডাঙৰ হ'লে আৰু ভাল লাগিব এতিয়া সৰু আছে সৰু থাকোঁতে ইমান ভাল লাগিছে পূৰা গ্ৰীণ গ্ৰীণ জেগাখিনি হালে জালে বাহে বা হালে জালে ইয়া এইটো কি বা বা হয় এইটো মানে আমাৰ গাঁৱৰ থকা মানে ঘৰত থকা বাঁহটো নহয় এইটো বিজুলী বাই হ'ব কিবা অলপ বেলেগ টাইপৰ বাঁহটো কাৰণ এইটো বাঁহ সাধাৰণতে দেখা পোৱা নাযায় আৰু এয়া এইফালেও কিবা কিবি ফুল ফুলি আছে ফুলৰ নামবিলাকহে নাজানো গেট ওৱান গেট টু মানে গেট ওৱানৰ ফালে গ'লে এইফালে যাব লাগিব গেট টুখন আছে এইফালে আৰু এইফালে ওপৰত কি আছে মই এইফালেদি গৈ কিনে চাম এতিয়া আৰু এইফালেও এটা পুখুৰী আছে পুখুৰীটোৰ ছাইডে ছাইডে এনেকুৱা ফুলৰ গছ ৰুই দিছে আৰু এইখন হৈছে সৰু ল'ৰা ছোৱালীৰ কাৰণে খেলা ধূলা কৰা পাৰ্ক মানে কিবা কিবি আছে আৰু সঁজুলি খেলা ধূলাৰ ইয়াতে এই গাৰ্ডেনখনত এইফালে সৰু ল'ৰা ছোৱালী আহিলে মানে খেলা ধূলা কৰিব পাৰিব আৰু এইখিনি জেগাত এতিয়া মই মাজৰ ফালে যাম ইয়াতো কিবা কিবি প্ৰগ্ৰেম কৰিব পাৰে আৰু মানে এইফালে মানুহ চানুহ বহিব পাৰে আৰু এইফালেও মানুহে এনেকৈ বহিব পাৰে মাজৰ এইখিনি জেগাত ইয়াত এই ঘৰটোত কি বা আছে নাজানো এই ঘৰটো কিয় বা বনাইছে এনেকৈ যাওঁ ৰ'বচোন ওচৰলৈকে সোমাব পাৰিনে নোৱাৰি কিহৰ কাৰণেনো এই ঘৰটো বনাই থৈ দিছে তাকে চাই আহোঁ তাৰপিছত এইটো ছাইডত যাম মইতো এইটো ছাইডত আছোঁলৈ চালোঁ তাৰপিছত ইফালে যাম কি কি আছে চাম ফাৰ্ষ্ট মই ঘৰটোৰ ফালে যাওঁ ঘৰটোত কি কি আছে চাই আহোঁ মই এই ঘৰটোত সুধিলোঁ কি হয় কি নহয় কৈছে আৰু ইয়াতে যেতিয়া মানে মিটিং চিটিং হয় আৰু গেষ্টবোৰ আহে গেষ্টবোৰ যদি আহে চাৰ্টাৰ কোনোবা আহিলে মানে ইয়াতে মিটিঙৰ কাৰণে এই ঘৰটো বনাই থৈ দিছে মানে কনফাৰেন্স হল বুলি ক'লে ভুল নহ'ব আৰু এই ঘৰটো তো তেনেকুৱা আৰু আৰু মই তেতিয়া এইখিনিত আছিলোঁ ইয়াৰ পৰাতো আপোনালোক পুখুৰীটো দেখুৱাইছিলোঁ এয়া পুখুৰীটো এয়া এইটো হৈছে পুখুৰীটো তো পুখুৰীটো দেখাইছোঁ আৰু সেইখিনিৰ পৰা আপোনালোকক ভিউটো দেখুৱাইছোঁ এতিয়া মই সেইটো ছাইডে যাম মাজৰ পিনে সেইটো ছাইডত কি আছে আপোনালোকক দেখুৱাই আছোঁ আৰু মাজৰ পিনে এনেকুৱা এইবোৰ ফটো চটো উঠাৰ কাৰণে বঢ়িয়া কিন্তু জেগাখিনি এইফালৰ নানান ধৰণৰ ফুল চুল গছ গছনিৰে ভৰি আছে আৰু ধুনীয়াকৈ সজাইছে ডেকৰেট কৰিছে জেগাবোৰ এয়া চাওক শিলবোৰো ইমান ধুনীয়া শিল এইবোৰ শিল য'তে ত'তে দেখা নাপাওঁ এনেকুৱা শিলবোৰ কিমান ধুনীয়া শিল এইবোৰ শিলবোৰ আৰু ইয়াতে বহুত ধৰণৰ গছ দেখা পাইছোঁ
ya notun ke ruwa gos ebur notun ke ruwa ebur puroni gos hoy purona mane puroni mane ki aro agote agor pore asile gosbur aro ebur notun ke ruise gosok beshi mane gurutto dise aro jaga khinit ei mane garden khonot park khonot dekha paise kiba kibi phul mane belek belek dhorona phul dekha ebur je phul phulile kiman dhuniya lagao jaga khini hosake eta just ruise he aro phul bur phula nai ba dangor hua nai jeta sob phul bur mane gute phul bur phulibo Hossa ke jaga kin ki moja lagibo ahi kane yate ahi kane to hene kwa ei kisuman phul phulise kisuman phul phula nai sauk poribek tu duniya ke hojaise e phale ata horu hura pukhuri aru ede kwa bridge tar maje maje ene ka phul pukhuri tu ene kwa aru bridge type ene ka monai dise ene kwa apna lage park khonot ki ki ase ki ki na eta gomei pale aru sai kene jodi bhal lagise park khonot ahibo pare he aru gute park khon jehetu apnal log dekhualu moi yate uthi kene mane view to slobo pare aru upor upora to mo sao kene kanu view yar pora uthile tene kwa upor upora to aru uporot jao o moja bota moja aru e phale ene kwa acha o ki bota view swar logote yate bahile janu ka ta porta babo no hoy hossa ke aru sab upor upor ene kwa aru jehetu hei bor jagat sare o phale phul rui thoi dise aru phul bor eta dangor hoane phula nai jetia mane ei pute bor phul phuli bo eta loge dangor hobo hossa ke yar pora view kene kwa moja lagibo to eye hoise botanical garden apnalok diman paru mane ki aru gute khini ভিডিওত আপোনালোক দেখুৱালে ঘূৰি বাকি সারিও ফালে ঘূৰিলো সারিও ফালে ঘূৰি আপোনালোক ভিডিওত সবখিনিৰ কথা কলো বা দেখুৱালো গাজনৰ বিষয়ে তো আপোনালোক আহিব পাৰে ইয়ালৈকে ফেন্সি বজাৰত আছে এতিয়াতো দুৰ্গা পূজাৰ সময় কাপোৰ চাপোৰ কিনিব আহিব ফেন্সি বজাৰলৈকে আপোনালোকে আহিলে এটা ইয়াতে সোমাই যাব পাৰে জেল ৰোডৰ ফালে আছে আপোনালোকে ভিডিওটো চাই কেনেকুৱা পালে কমেন্ট কৰি জনাব লগতে ভিডিওটো ভাল লাগিলে লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব তো তাকে কৈ আজিৰ ভিডিওটো ইয়াতে শেষ কৰিছোঁ ধন্যবাদ